অনুমতি লৈ আমি ঘৰ বনাইছো এতিয়া কলৈ যাম উচ্ছেদিতৰ এই দুখ ভৰা মন্তব্য শুনিবলৈ পোৱা গৈছে সমগ্র ৰাজ্যজুৰি উচ্ছেদ অভিযান অব্যাহত আছে আৰু ৰূপহী হাতত উচ্ছেদ অভিযানৰ পাছত এটা পৰিয়ালে দুখ প্ৰকাশ কৰিছে তেওঁলোকে এতিয়া কান্দোনত ভাগি পৰিছে ঘৰ বনাই সকলো টকা শেষ কৰিলো এতিয়া আমি কলৈ যাম বুলি তেওঁলোকে মন্তব্য কৰিছে যেহেতু উচ্ছেদ অভিযান অব্যাহত আছে তেওঁলোকলৈ নোটিচ পঠিওৱা হৈছে 15 দিনৰ ভিতৰত ঘৰ খালি কৰিবলৈ কোৱা হৈছে তেওঁলোকক আৰু বেলেগত ঠাই নাই আমি কলৈ যাম বুলি তেওঁলোকে এতিয়া কান্দি কান্দি চিঞৰি উঠিছে তেওঁলোকে উল্লেখ কৰিছে যে ৰেঞ্জাৰ ছাৰৰ অনুমতি লৈ আমি ঘৰ বনাইছিলোঁ ঘৰ বনাই সকলো পইচা আমি শেষ কৰি পেলালোঁ এতিয়া আমি টকা নাই আমাৰ কোনো ঠাই নাই কলৈ যাম ঘৰ বনোৱাৰ পিছত এতিয়া কলৈ উঠি যাম বুলি মন্তব্য কৰিছে এতিয়া উঠি যাব লাগে বুলি তেওঁলোকলৈ যি জাননী জাৰি কৰা হৈছে বেলেগত আৰু ঠাই নাই ক'ত যাম বুলি উল্লেখ কৰিছে পৰিয়ালটোৱে দুখ ভৰা মন্তব্য এটা পৰিয়ালৰ ৰাজ্যজুৰি উচ্ছেদ অভিযান অব্যাহত আছে উচ্ছেদৰ অবিহনে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি গৈছে আমি আনকি এইখিনি মাটিৰ খাজানাও দি আছো বুলি উল্লেখ কৰিছে মাটিৰ খাজানা দি থকা এঘৰ পৰিয়ালক উচ্ছেদ অভিযানৰ বাবে 15 দিনৰ সময় দিয়া হৈছে প্ৰশাসনৰ তৰফৰ পৰা আৰু প্ৰশাসনৰ নোটিচ লাভ কৰাৰ পাছতেই এতিয়া অমানিখান আমি আহিছে পৰিয়ালটোলৈ 5 দিনে তেওঁলোকে নোটিচখন তেওঁলোকৰ হাতত ৰাখি থৈছিল আমাক দিয়া নাছিল বুলি উল্লেখ কৰিছে আৰু এতিয়া স্বইচ্ছাই উঠি গৈছো বুলি উল্লেখ কৰিছে তেওঁলোকে এতিয়া দুখ ভৰা মন্তব্য প্ৰকাশ কৰিছে সংবাদ মাধ্যমৰ সন্মুখত ৰেঞ্জাৰ ছাৰৰ অনুমতি লৈ তেওঁলোকে ঘৰ বনাইছো বুলি কৈছে আমাক কিবা এটা সুবিধা কৰি দিয়ক বুলি মন্তব্য কৰিছে কাটৰ অনুৰোধ জনাইছে পৰিয়ালটোৱে বুঢ়াচাপৰিত বসবাস কৰি থকা উচ্ছেদিতৰ এতিয়া ক্ৰন্দন শুনিবলৈ পোৱা গৈছে তেওঁলোক সকলো এতিয়া কান্দি উঠিছে তেওঁলোক কলৈ যাব হাহাকাৰ কৰিছে উচ্ছেদৰ পূৰ্বে নিজে ঘৰ ভাঙি দূৰলৈ যাত্ৰা কৰিছে এতিয়া বহু পৰিয়ালে উচ্ছেদ চলাবলৈ প্ৰশাসনৰ হাতোৰা পৰিবলৈ তেওঁলোকে নিদিয়ে নিজৰ ঘৰখনত আৰু সেইবাবে পূৰ্বতে তেওঁলোকে ওলাই গৈছে তেওঁলোকে চৰকাৰী বিদ্যালয়ৰ লগতে বাট পথ সকলো লাভ কৰিছিল কিন্তু তেওঁলোকৰ ওপৰতে এতিয়া উচ্ছেদ চলোৱা হৈছে ৰেঞ্জাৰ ছাৰৰ অনুমতি লৈ আমি ঘৰ বনাইছো বুলি কৈছে এজনে উল্লেখ কৰিছে যে ঘৰ বনাই সকলো পইচা শেষ কৰিলোঁ এতিয়া আমি কলৈ যাম তাৰপিছতে দেখিবলৈ পোৱা গৈছে বিভিন্নজনে নিজৰ ঘৰ দুৱাৰ ভাঙি বিভিন্ন ঠাইলৈ এইদৰে উঠি গৈছে উচ্ছেদিতৰ বিৰুদ্ধে অভিযান অব্যাহত আছে প্ৰশাসনৰ হাতোৰা পৰিছে বিভিন্ন বেদখলকাৰীৰ ওপৰত আৰু তাৰ মাজতে বিভিন্নজনে এইদৰে ঘৰ দুৱাৰ ভাঙি ঘৰ খালী কৰি বিভিন্ন ঠাইলৈ ঢাপলি মেলা দেখিবলৈ পোৱা গৈছে এয়া আমি দেখুৱাইছোঁ বুঢ়াচাপৰি অঞ্চলৰ দৃশ্য বুঢ়াচাপৰিত বসবাস কৰি থকা উচ্ছেদিতৰ ক্ৰন্দন এতিয়া শুনিবলৈ পোৱা গৈছে এজন উচ্ছেদিতই কান্দি কান্দি সংবাদ মাধ্যমৰ সন্মুখত কৈছে যে ৰেঞ্জাৰ ছাৰৰ অনুমতি লৈ আমি ঘৰটো বনাইছিলোঁ ঘৰ বনাই সকলো পইচা শেষ কৰিলোঁ এতিয়া টকাও নাই কোনো ঠাই নাই আমি কলৈ যাম আমাক যে নোটিচ দিছে 15 দিনৰ ভিতৰত ঘৰ খালী কৰিবলৈ এতিয়া আমি কি কৰিম বুলি মন্তব্য কৰিছে উচ্ছেদিতৰ মন্তব্য আহি পৰিছে আমি শুনাব বিচাৰিছোঁ এনু বুট অংগৰ এনু এন আৰ চি এনু আধাৰ কাৰ্ড চব এনু এনে তুলি দিব কৈ যাম জাগা নাই জাগা নাই কোনো বহুত দিন হৈছে প্ৰায় 30 বছৰ হৈ আছে এখন কি কৰো এনেই থাকো বাধা বান্ধি হ'লেও চবেৰে কি অৱস্থা বাটত থাকিব লাগিব হ্যাঁ মানুষ আছে দুই বউ চার সারা আমরা দুজন সরকারে কি করে দেহি 7 নম্বর বগার মুখ